হয় শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তত দিচাং নদীয়ে বাঁহনি পানীয়ে বহু অঞ্চল প্লাৱিত কৰিছে আৰু তাৰ ফলত বৰ্তমান হাহাকাৰ কৰিবলগীয়া হৈছে জনসাধাৰণে মই বৰ্তমান উপস্থিত আছো ডিমৌ বিধানসভা সমষ্টিৰ অন্তৰ্গত বকতা খামুন খনিকৰত আৰু ইয়াতো দিচাং আৰু দিৰ নদীয়ে বিস্তীৰ্ণ এলেকা বুঢ়াই পেলাইছে যাৰ বাবে দিচাং নদীৰ বাঁহনি পানীৰ বাঁহনি পানীৰ ফলত এইবিলাক ঘৰ আজি চাৰি পাঁচদিন ধৰি বানৰ কবলত পৰিছে তেওঁলোক ঘৰলৈ যাব পৰা নাই ইয়াৰ যিসকল পৰিয়াল আছিলে যাৰ ফলত এই যিটো মথাউৰি এই মথাউৰি ওপৰতে যোৱা পাঁচ ছদিন ধৰি এনেধৰণে তেওঁলোকে জীৱন নিৰ্বাহ মথাউৰি ওপৰতে কৰিবলগীয়া হৈছে মই দেখুৱাইছোঁ ইয়াতে তেওঁলোকে খোৱা বোৱা ৰন্ধাৰ পৰা আদি কৰি সকলো মথাউৰি ওপৰতে কৰিবলগীয়া হৈছে যাৰ বাবে তেওঁলোকে এইকেইদিন আচলতে নৰক যন্ত্ৰণা ভোগ কৰিছে বুলি কলেও বহাই কোৱা নহ'ব মই এইসকল বানাকান্তৰ লোকৰ মনৰ কথা জানিম কি পৰিৱেশত কেনেধৰণৰ অৱস্থাত আছে বৰ্তমান কিমান দিন হ'ল আজি এসপ্তাহে হ'ল এসপ্তাহ দিনা আমি খোৱা বোৱা ভালকে কৰিব পৰা নাই ল'ৰা ছোৱালী পঢ়া শুনা কৰিব পৰা নাই তাৰ ভিতৰত আমাৰ কষ্ট হৈছে ওলোৱা সোমোৱা ৰাস্তা পদূলি এনেকুৱা টিং পাত ঘৰ ভাঙি টিং পাত এগুৱাই নি থাকিবলগীয়া অৱস্থাত আছো আমি বহুত কষ্ট হৈছে পানী খোৱা কষ্ট হৈছে এতিয়া পানী নাই লৰা এবেলা খালে বেৰেলা হ'লে হাহাকাৰ হৈছে আমাৰ উম তাৰপিছত খৰি মাৰিকানো কষ্ট খৰি কষ্ট হৈছে খেৰৰ কষ্ট চব কষ্ট গৰু ছাগলী পোৱা ইত্যাদি আমাৰ কষ্ট হৈছে মেলা বনোৱা মেলাও কষ্ট হৈছে একদম বনা চব কষ্ট একো কষ্টই বাকী নাই চবেই কষ্ট হৈছে পিন্ধাও কষ্ট সেনেকুৱা হৈছে আমাৰ উম ল'ৰা ছোৱালী এটা টেনত পঢ়িছে ডাঙৰ লৰাটো এতিয়া পঢ়া শুনা কৰিব পৰা নাই বহুত দুখ টুকুৰবোৰ হৈ আছো তাৰপিছতে আপোনালোকে কি কৰে চাই কামনা কৰিলো আমাৰ একে দেখাই হৈছে আমাৰ ঘৰৰ খহি সৰু লৰা লৈ পিনি আমি বাহিৰলৈ ওলাই আহিবলৈ বাধ্য কৰিছো মথাউৰিতে থাকিব লগা হৈছে থাকিছো যদিও এতিয়া ল'ৰা ছোৱালী পঢ়া শুনাও আমাৰ ইমান কষ্ট হৈছে এতিয়া খাবলৈ মেলিবলৈও কষ্ট হৈছে এসাঁজ ভাত খালে মানে এসাজ বনাবলৈ চিন্তা কৰিমেই কাম পানীৰ অসুবিধা হৈছে ইমান কষ্টত থাকিব লগা হৈছে আমি হয় মই পৰিৱেশ দেখুৱাইছো এ শিৱসাগৰৰ বকতা খামো খনিকৰ এই পৰিৱেশ মথাউৰিৰ ওপৰতে ইয়াত তেওঁলোকে বিগত কেইবাদিন ধৰি থাকিবলগীয়া হৈছে ইয়াত মই দেখুৱাইছো মথাউৰিতে তিনপাত দি সৰু সৰুকে মথাউৰিৰ ওপৰতে জুপুৰি সদৃশ এৰ জুপুৰি বনাই এই ধৰণে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে কাৰণ তেওঁলোকক ঘৰৰ ভিতৰত একাঠু একঁকাল পৰ্যন্ত পানী ৰান্ধিবও নোৱাৰে খাবও নোৱাৰে আৰু যাৰ বাবে মই এয়া দেখুৱাইছো পৰিৱেশ এহ তুমি পঢ়ি আছা কোন ক্লাছত পঢ়ি আছা ক্লাছ টেনত এইকেইদিন পঢ়া শুনা একো হোৱা নাই ক'ত আছে পঢ়া শুনা নাই হোৱা এইকেইদিন হয় পঢ়া শুনা আচলতে তেওঁলোকে ঘৰত থাকি পঢ়া শুনা কৰাটো সম্পূৰ্ণ অসুবিধা কাৰণ পানীয়ে বুৰাই থৈছে আৰু মই দেখুৱাইছো যাৰ বাবে এইদৰে মথাউৰিৰ ওপৰত তেওঁলোকে যোৱা কেইবাদিন ধৰি ইয়াত মুঠাৰ ওপৰতে আশ্ৰয় লৈছে এনেদৰে এখন বিচনা তাতে কোনোবা দুজন যদি হোৱে দুজন দুজন উজাগৰে নিশা কটায় এনেধৰণেই জীৱন নিৰ্বাহ কৰিব লগা হৈছে এই বানপানীৰ ফলত